বাবা রামদেবর এয়া কিছু ভাষ্য। বাবা রামদেবেও অযোধ্যাত গৈ বিভিন্ন কার্যসূচীত অংশ লৈছে। আজি রাম মন্দিরের প্রাণ প্রতিষ্ঠার এই শুভ ক্ষণত বিভিন্নজনের লগত তেওঁ উপস্থিত হয়েছেগৈ। আর চলচ্চিত্র জগতরে হোক বা আন আন ক্ষেত্রে হোক, প্রতিটি ক্ষেত্রের মানুষ তাত গিয়ে উপস্থিত হয়েছে। কোন যা নাই, যখন যাব পৰা নাই, ঘর বহিয়েই রাম মন্দিরের দৃশ্যব চাই আছে বা ঘর বহিয়েই আরাধনা করে আছে। নিজের নামঘর নিজের মন্দিরত এই আরাধনা চলি আছে। যখন যাব পৰা নাই, যত আছে তাতে থাকি ভগবান রাম বা রাম নাম বাকায়দা লে যায় যা রা হ্যাঁ রাম জন্মভূমি পরিসর পে যে আগন্তুক হ্যাঁ যে অতিথি হ্যাঁ আপ দেখ সকতে হ্যাঁ যে তসবীরে ইয়ে ও লোক হ্যাঁ ইয়ে উন লোকো কি গাড়িয়া হ্যাঁ জিনকো আমন্ত্রিত কিয়া গিয়া হ্যাঁ রাম মন্দির পরিসর মে আজ কে ইস সমারোহ কে কার্যক্রম মে আপ দেখ সকতে হ্যাঁ তমাম যে সাধু সন্ত মহাত্মা যে পৌঁছ রহে হ্যাঁ দূর দরাজ কে যে ক্ষেত্রো সে আয়ে হ্যাঁ ও পৌঁছ রহে হ্যাঁ লগাতার গাড়িয়া দেখ সকতে হ্যাঁ ইয়ে ও তসবীরে হ্যাঁ যে রাম জন্মভূমি কি সড়ক কি তসবীরে হ্যাঁ জিন লোকো কো আমন্ত্রিত কিয়া গিয়া হ্যাঁ ও লোক इन वाहनों से पहुंच रहे हैं और वाहन उनको छोड़कर फिर वापस जा रहे हैं। यानी कि ये जो रास्ता है पूरी तरीके से प्रतिबंधित है। दूसरे राज्यों के जो अतिथि आए हैं उनके लिए पुख्ता यहाँ इंतजाम किए गए हैं और जाहिर सी बात है कि राम जन्मभूमि की जो सुरक्षा व्यवस्था है वो पूरी तरीके से चाक चौबंद है। जो लोग इस रास्ते में आगे की तरफ हैं उन्हें पीछे भेजा जा रहा है, दूसरे क्षेत्र में भेजा जा रहा है और बाकायदा बसें चलाई जा रही हैं साधु संतों के लिए। उन बसों पे साधु न्यूज 18 और 100 जन সাংবাদিক আৰু 100 জন সাংবাদিকে প্ৰতিটো পলৰ খবৰ প্ৰতিটো ক্ষণৰ খবৰ জনায় আছে আমাৰ দৰ্শকসকলৰ বাবে। আমি ইতিমধ্যে কৈছো যিসকল যাব পৰা নাই তেওঁলোকে ঘৰত বহি নিউজ 18 ৰ জৰিয়তে দৃশ্যপুৰ চাই আছে আৰু ৰাম নাম লৈ আছে। এয়া হৈছে অতি গুৰুত্বপূৰ্ণ সময়, এয়া হৈছে এটা ঐতিহাসিক ক্ষণ আৰু সেই ক্ষণটোৰ প্ৰতিটো দৃশ্য প্ৰতিগৰাকী দৰ্শকে টিভিৰ জৰিয়তেও উপভোগ কৰি আছে। আৰু আমি ৰাম মন্দিৰৰ প্ৰতিটো দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। এই মুহূৰ্তত ৰাম মন্দিৰৰ এইখন ছবি আৰু ধাৰাবাহিকভাৱে ৰাম মন্দিৰৰ ছবিবোৰ আহি আছে, ভিডিঅ'বোৰ আহি আছে, এই ভিডিঅ'বোৰ দেখুৱাই আছোঁ। ৰাম মন্দিৰৰ ভিতৰ ভাগৰ কিছু অংশও আমি পূৰ্বৰ প্ৰতিবেদনত দেখুৱাইছিলোঁ। কেনেধৰণে ৰাম মন্দিৰটো সজাই পৰাই তোলা হৈছে, ইয়াত কেনেধৰণৰ বৈজ্ঞানিক কলা কৌশল অৱলম্বন কৰা হৈছে, প্ৰাচীন সভ্যতা সংস্কৃতিৰ ছবিখনো দাঙি ধৰা হৈছে। হাজাৰ বছৰলৈকে এই ৰাম মন্দিৰটোৰ কোনো মেৰামতিৰ প্ৰয়োজন নাই। 6.5 প্ৰাবল্যৰ ভূমিকম্প আহিলেও কোনো ক্ষতি নহয় ৰাম মন্দিৰৰ। লগতে এই ৰাম মন্দিৰত বানপানীয়ে কোনো প্ৰভাৱ পেলাব নোৱাৰিব, বানপানীয়ে কোনো ধৰণৰ অনিষ্ট সাধন কৰিব নোৱাৰে। প্ৰাকৃতিক বহু দুৰ্যোগেও অনিষ্ট সাধন কৰিব নোৱাৰাকৈ এই ৰাম মন্দিৰটো নিৰ্মাণ কৰা হৈছে। কাৰুকাৰ্যবোৰ দেখিলে সকলোৰে চকু চমকিত হৈ পৰিব, থৰ হৈ পৰিব এই ৰাম মন্দিৰৰ ভিতৰৰ কাৰুকাৰ্য দেখাৰ লগে লগে। আৰু ৰামলালাৰ সেই প্ৰতিচ্ছবি, যি প্ৰতিচ্ছবিৰ প্ৰথম দৃশ্য আমি নিউজ 18 সম্প্ৰচাৰ কৰিছিলোঁ, ৰামলালাৰ সেই বাল্যকালৰ প্ৰতিচ্ছবিয়ে মন প্ৰাণ উজ্বলাই তোলে সকলোৰে। সেই প্ৰতিচ্ছবি, সেই মূৰ্তিটো দেখাৰ লগে লগেই সকলোৰে মনত সদৰ্থক ভাৱধাৰাৰ সৃষ্টি হয়। অভিনেতা অভিনেত্ৰীসকলৰ সমাগম ইতিমধ্যে অযোধ্যাত হৈছে। বিকি কৌশল আৰু কেটৰিনা কেফ তেওঁলোক অযোধ্যালৈ ৰাওনা হৈছিল কালি, আজি তেওঁলোক অযোধ্যাত গৈ পাইছে আৰু অযোধ্যাত তেওঁলোকে নিজৰ মনৰ আনন্দও প্ৰকাশ কৰিছে। এয়া স্বামী স্ত্ৰী বিকি কৌশল আৰু কেটৰিনা কেফ, দুয়োগৰাকী অভিনেতা অভিনেত্ৰীও, আৰু তেওঁলোক অযোধ্যালৈ গৈছে আমন্ত্ৰণ যিহেতু তেওঁলোকে পাইছে। মুঠতে বহু লোকক আমন্ত্ৰণ জনোৱা হৈছে অযোধ্যালৈ ৰাম মন্দিৰৰ এই প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচীৰ বাবে, আৰু ধপলিয়াই গৈছে সকলো। কোনোৱেও এই কাৰ্যসূচীত অংশগ্ৰহণৰ পৰা আঁতৰি থাকিব বিচৰা নাই। আমন্ত্ৰণ পোৱাসকলতো গৈছেই, আমন্ত্ৰণ নোপোৱা সাধাৰণ দৰ্শকসকলো, ভক্তসকলো, দৰ্শনাৰ্থীসকলো গৈছে। যদিও আজি মূল মন্দিৰ সাধাৰণ দৰ্শকৰ বাবে বা দৰ্শনাৰ্থীৰ বাবে খুলি দিয়া নহ'ব, কিন্তু আশে পাশে সকলোৱে থাকি এই প্ৰাণ প্ৰতিষ্ঠাৰ সময়ৰ সেই ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব। আৰু যিসকল তালৈ যাব পৰা নাই তেওঁলোকে আমাৰ নিউজ 18ৰ জৰিয়তে সেই ক্ষণৰ সাক্ষী হ'ব পাৰিব। ভাৰতীয় সভ্যতা সংস্কৃতি, যি ভাৰতীয় সভ্যতা সংস্কৃতি যুগ যুগান্তৰৰ পৰা যাতিষ্কাৰ হৈ আহিছিল, তাত কেতিয়াবা কোনোবাই বাধাৰ সৃষ্টি কৰিব বিচাৰিছিল, যদিও সেয়া যেন ঈশ্বৰৰেই ইচ্ছা আছিল। ঈশ্বৰে বিচাৰিছিল, ভগৱানে বিচাৰিছিল যে তেনে এক অৱস্থা হওক যাতে মানৱৰ প্ৰকৃত অৰ্থত অগ্নি পৰীক্ষা সম্পন্ন হয়। আৰু সঁচাকৈ অগ্নি পৰীক্ষা সম্পন্ন হ'ল, 500 বছৰ ৰ'ব লগা হ'ল এই ৰাম মন্দিৰটোৰ বাবেই। আৰু অৱশেষত 500 বছৰৰ অন্তত ৰাম মন্দিৰ হ'ল, প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে। ইয়াতকৈ আৰু কি লাগে? ৰামে, ৰাম ৰাজ্যৰ কথা যেতিয়া কোৱা হয়, ৰামে কি বিচাৰিছিল? ভগৱান প্ৰভু শ্ৰীৰামে বিচাৰিছিল সকলোৰে মাজত একতা,
কোনোধরণের শ্রেণী বিভাজন নথকা, কোনোধরণের উচ্চ নিচ জাত পাতর বৈষম্য নথকা তেনে এখন দেশ, তেনে এখন রাজ্য, তেনে এখন ঠাই বিচারছিল আমি। সেয়ে মহাত্মা গান্ধীও রামরাজ্যর কথা বা রামরাজ্যর সপোন দেখো বলে উল্লেখ করেছিল। সেই রামরাজ্যই প্রকৃত অর্থত মানবতার ধর্ম বা মানবতার জয়গান গাবলে সক্ষম। সেই রামরাজ্য প্রতিগী লোকের অতি জরুরি। জাতি, ধর্ম, বর্ণ, ভাষা নির্বিশেষে সেয়ে সকলে আজি রাম মন্দিরের এই প্রাণ প্রতিষ্ঠার সময়ত মনের আনন্দ প্রকাশ করেছে। ইয়া ময়ূর নৃত্য দেখাইছো আমি আপনার। অযোধ্যাত মথুরার শিল্পী সকলে ময়ূর নৃত্য পরিবেশন করে আছে। ইতিমধ্যে ময়ূর নৃত্যের উপর আমি একটা বিশেষ প্রতিবেদনও সম্প্রচার করেছো। তাত থলুয়া কৃষ্টি সংস্কৃতির প্রবাহ ঘটিছে। ভারতবর্ষের কেবাখনো রাজ্যের শিল্পী কলা কুশলিয়ে অযোধ্যাত মূল পথর দুই কাষে নিজের নিজের কৃষ্টি কলা সংস্কৃতি প্রদর্শন করে আছে। তার ভিতর অন্যতম হয়েছে এয়া মথুরার ময়ূর নৃত্য। মথুরার শিল্পী সকলের দ্বারা এয়া ময়ূর নৃত্য পরিবেশন করে থাকা হয়েছে। আমার সাংবাদিক সকলে অহরহ বিভিন্ন স্থান পরিভ্রমণ করে আছে।